কয়নে সপোনে দুবাহুরে মাজতে আসাহি সঘনে সপোনরে ন তই আৰু কিমান তাইৰ কথা ভাবি থাকিবি তইতো বেলেগ ছোৱালী পাবি এইটো কথা বাদ দে আৰু তাইতো তোৰ এনেও নহয় তাই বেলেগৰ লগত হেপ্পী আছে তেনেকৈ নকবি অ' এই মোৰ প্ৰথম আৰু শেষ ভালপোৱা মই তাইক বহুত ভাল পাওঁ তাই হওক বা নহওক মোৰ তাইক মই সদায় ওখ থকাটোৱে বিচাৰোঁ তাইক যদি কোনোবাই দুখ দিয়ে মই তাক জীয়াই থাকিব নিদিওঁ সেইটো মনত ৰাখিবি এতিয়া বল যাওঁ তুমি ক'ত আছা মই ৰৈ আছোঁ আহা সোনকালে ইমান দেৰি কৰিলা তুমিতো আগতে ক'ব পাৰিলে মোৰ ঘৰৰ পৰা লৈ মোৰ কিবা ভয় নালাগে নি ঘৰৰ মানুহ মই ইমান ভয় কৰা নাই ঘৰৰ মানুহলৈ কৰিমেই আকৌ হ'ব এতিয়া যাওঁ বোলে তুমি এইবোৰ কি কৈছা মই তোমাক কেতিয়াও পাহৰিব নোৱাৰোঁ তুমি কেৱল মোৰ মই তোমাক বহুত ভাল পাওঁ মই তোমাৰ বাবে বেলেগ ছোৱালীৰ কথা ভাবিবই নোৱাৰোঁ মই গম পাওঁ তোমাক মই এনেই সুধিহে চাইছিলোঁ তুমি কি কোৱা আজি বাৰু মোক এইবোৰ কথা নুশুনিবা অকে নুশুনো আৰু
হয় তোমাক কথা এটা সুধিবলৈ আছিল বুদক তোমাক থবলৈ হে লৰাজন তোমাৰ কি হয় ও ভি হি মোৰ বয়ফ্ৰেণ্ড হয় অ হয় নি হয় মই এটা যাও মোৰ দেৰি হৈছে ক্লাছলৈ যোৱা তোমাৰ কেতিয়া গম পালি ই কিমান ছোৱালী লগত জীৱনৰ লগত খেলি আছে এইটো কথা পইণ্টাক জনাব লাগিব তো পইণ্টালে ফোন কৰি ক মোক লক কৰিবলৈ কাৰণে ৰ মই ফোনটো কৰোঁ কৰ হেল্ল' মহিন্দা কি কৰিছা তুমি তোমাৰ লগত কথা এটা আছিল কথাটো মই নকওঁ ভয় কব পইণ্টা তুমি যে মোক বেয়া পাওঁ মই গম পাওঁ সেইটো বাবে মই অনুৰাগক মাতিবলৈ কৈছিলোঁ তুমি অনুৰাগক বেয়া পাই নাথাকিবা হ'ব এতিয়া কথাটো কোৱা শুনা মই যে তোমাক ভাল পাওঁ সেইটো তুমি জানা কিন্তু তুমি যে মোৰ নোহোৱা সেইটো ময়ো জানো মই সদায় তোমাৰ ভালটোহে বিচাৰোঁ আৰু সেইবাবে তুমি অভিৰ ওচৰৰ পৰা আঁতৰি অহাটো মই বিচাৰোঁ তুমি এইবোৰ কি কৈছা মই সঁচা কথা কৈছোঁ অভিৰ ল'ৰাটো ভাল নহয় মই তোমাৰ কথা কিয় বিশ্বাস কৰিম মই গম পাওঁ তুমি মোৰ কথা বিশ্বাস নকৰা বুলি মই অভিক বহুত ভাল পাওঁ আৰু সিও মোক বহুত ভাল পায় সেইবাবে তুমি মোৰ ওচৰৰ পৰা আঁতৰি থাকা গম পাইছোঁ তুমি তাক ভাল পোৱা কিন্তু সি বহুত ছোৱালী ভাল পায় কিন্তু তুমি মোক বিশ্বাস নকৰা বুলিও গম পাওঁ সেইটো কাৰণে মই ভিডিঅ' কৰি দিছোঁ অৰ্ণৱ ভিডিঅ'টো দেখাই দে এয়া লোৱা চোৱা মই এইবোৰ কি দেখিছোঁ মইতো তাক বহুত ভাল পাওঁ সি মোৰ লগত এইবোৰ সি কেৱল তোমাৰ লগত নহয় সি বহুত ছোৱালী জীৱনৰ লগত খেলিছে কি অভি ইমান বেয়া হয় সি বহুত বেয়া ল'ৰা চোৱা পইণ্টা মই তোমাক সেইটো কাৰণে কলেজৰ ওচৰলৈ মাতিছোঁ চোৱা সি ৰখি আছোঁ ছোৱালীজনীৰ কাৰণে মই তাক সুধি চাওঁগৈ ৰ'বা ৰ'বা এতিয়া যাব নালাগে তুমি তাক ফোন কৰি চোৱা সি কি কয় ৰ'বা মই কৰি চাওঁ হেল্ল' হেল্ল' অভি তুমি ক'ত আছা মই মালত বজাৰ আহিলোঁ কোৱাচোন কি হ'ল মোক লগ কৰিব পাৰিবানে মই নোৱাৰিম এতিয়া মা মোৰ লগত আছে প্লিজ বেয়া নাপাবা বুজিলা এতিয়া সি তোমাক কিমান ভাল পায় বুজিলোঁ মই তুমিতো মোৰ কথা বিশ্বাসেই কৰা নাছিলা নহয় অ' মই তাক বুজাত ভুল কৰিলোঁ মই তাক মিছাতে বহুত ভাল পাই পেলালোঁ মই গম পাইছিলোঁ তোমাৰ যে এনেকুৱা হ'ব কাৰণ তুমি তাক বহুত বিশ্বাস কৰিছিলা ঐ ঐ চাচা সি ছোৱালীজনীক লৈ গৈছে পইণ্টা তুমি অকলে লগত থাকিবা পইণ্টা বহি আছা চোৱা ব'লা পইণ্টা তাক কথাবিলাক সুধোগে ব'লা তুমি কি হ'ল মোক দেখি ভয় খালা যে নাই মানে নাই খোৱা পৰি তোমাৰ লগত আছিলা বুলি কৈছিলা কিন্তু এয়া কি কিয় তুমি মোৰ জীৱনৰ লগত খেল খেলিলা কোৱা কিয় কেনেকে নহয় তই কিয় ছোৱালীৰ লগত খেলিলি হা জীৱনৰ লগত অভয় প্লিজ মোক ক্ষমা কৰি দিবা তোমাক মই বুজিয়ে নাপালোঁ তুমি মোৰ কাৰণে বহুত কৰিলা
কিন্তু মই তোমাৰ কাৰণে একোৱে কৰিব নোৱাৰিলোঁ। তুমি মোৰ আগৰ কথাবোৰ পাহৰি তুমি মোক আকৌ নিজৰ কৰি ল'ব পাৰিবানে? তোমাক আগতেও নিজৰ বুলি ভাবিছিলোঁ, গোটেই জীৱন নিজৰ কৰি ৰাখিম। আজিৰ পৰা মই কেৱল তোমাৰ আৰু তুমি মোৰ। তোমাৰ এক হৈ ৰং সদায়।